এতিয়া আমি কথা পাতিলোঁ ডেনিয়েল চেলৰ বিষয়ে ন এতিয়া ইয়াতে এটা সৰু প্ৰব্লেম এটা ক্ৰিয়েট হ'ব যেতিয়াই আমাৰ ইলেক্ট্ৰনবিলাক ফ্ল' কৰি থাকিব তেতিয়াহ'লে ঠিকেই আছে কিন্তু কথাটো হ'ল কি যে জিংক 2 পজিটিভ আমি যিমানে ইলেক্ট্ৰন ফ্ল' কৰি থাকিব সিমানে জিংক 2 পজিটিভ আয়নবিলাক এই ৰডডালৰ পৰা সলিউশ্যনটোলৈ আহি থাকিব এনেকৈ আহি থাকোঁতে এই গোটেই সলিউশ্যনটোত ইমানে জিংক 2 পজিটিভ আয়ন বাঢ়ি যাব যে গোটেই সলিউশ্যনটোৱে পজিটিভলি চাৰ্জ হ'ব ইয়াত মানে পজিটিভ চাৰ্জৰ মাত্ৰাটো বহুত পৰিমাণে বাঢ়ি যাব এই সলিউশ্যনটোত যাৰ কাৰণে আমি জানো যে পজিটিভে নেগেটিভক এট্ৰেক্ট কৰে যাৰ কাৰণে ইলেক্ট্ৰনখিনিক যাব নিদিবই ইয়াতে পজিটিভ চাৰ্জ বেছি হৈছে ইয়াতে থাক ইলেক্ট্ৰনখিনিক ক'ব ইয়াতে থাক ঠিক আছে যাব নিদিব পজিটিভ চাৰ্জে নেগেটিভ চাৰ্জ এট্ৰেক্ট কৰিব বাবা সেইপিনে নাচাই আমি বেলেগ ধৰণে চাব পাওঁ যে ইয়াত জিংক 2 পজিটিভ আয়ন ইমানেই বাঢ়ি যাব যে এই ৰডডালৰ পৰা এগেইন আকৌ জিংক 2 পজিটিভ আহিবলৈ নিবিচাৰিব কাৰণ ইয়াতে ইমানকৈ বেছি আছে জিংক 2 পজিটিভ আকৌ ইয়াৰ পৰা ইয়ালৈ আহিবলৈতো সিহঁতি ভুলতো নিবিচাৰে সেইটোৱে একেটা কথা ডেট মিনছ ইলেক্ট্ৰন ফ্ল' নহ'ব মানে প্ৰব্লেমটো হৈছে সেইটোৱে যে লেফ্ট হাফ চেলটোত কি হ'ব পজিটিভ চাৰ্জ ইন সলিউশ্যনটোত যিখিনি পজিটিভ চাৰ্জ আছিলে প্ৰিভেণ্টছ দ্য আউটৱাৰ্ড ফ্ল' অফ ইলেক্ট্ৰন এইবিলাক নোট কৰি ল'বা তোমালোকে দেই প্ৰব্লেমকেইটা তোমালোকে নোট কৰি ল'বা ৰাইট হাফ চেলত কি হ'ব কণ্ডিশ্যনটো দিয়া একেই কথা ৰাইট হাফ চেলত কপাৰ 2 পজিটিভখিনি ক্ৰমান্বয়ে ইয়াত কপাৰ চলিড বনি গৈ আছে যাৰ কাৰণে SO4 নেগেটিভ আয়নৰ কনচেনট্ৰেশ্যনটো ইয়াত বাঢ়ি গৈ আছে যাৰ কাৰণে গোটেই সলিউশ্যনটো কমপ্লিটলি কিছু সময়ৰ পাছত নেগেটিভলি চাৰ্জ হৈ যাব এই গোটেই সলিউশ্যনটো যিহেতু আমি নেগেটিভলি চাৰ্জ হৈ গ'লেই ইয়াৰ পৰা যিখিনি ইলেক্ট্ৰন আহি আছে সেই ইলেক্ট্ৰনখিনিক জানো একচেপ্ট কৰিব নেগেটিভে ৰিপেল কৰিব যাৰ কাৰণে ইলেক্ট্ৰনক ই একচেপ্ট কৰিব নকৰিব আৰু যাৰ কাৰণে ই প্ৰিভেণ্ট কৰিব ইলেক্ট্ৰনৰ ফ্ল'টোক কাৰণ গোটেই সলিউশ্যনটো নেগেটিভ হৈ গ'ল নেগেটিভলি চাৰ্জ হৈ যাব ইমানে SO4 নেগেটিভ সলিউশ্যন কনচেনট্ৰেশ্যন বাঢ়ি যাব যাৰ কাৰণে গোটেই সলিউশ্যনটো কমপ্লিটলি নেগেটিভলি চাৰ্জ হৈ পৰিব আৰু ইয়াৰ বাবে ইলেক্ট্ৰন ই একচেপ্ট নকৰিব আৰু ইলেক্ট্ৰনক ৰিপেল কৰিব প্ৰিভেণ্ট কৰিব ৰাইট হাফ চেলত কি হৈছে নেগেটিভ চাৰ্জ ইন দ্য সলিউশ্যনটো নেগেটিভ চাৰ্জ হৈছিলে প্ৰিভেণ্টছ ইনৱাৰ্ড ফ্ল' অফ ইলেক্ট্ৰন চিম্পল ইলেক্ট্ৰন ফ্ল' নহ'লে আমি কাৰেণ্ট নাপাম ডেট মিনছ এইটো এটা ডাঙৰ প্ৰব্লেম হৈ গ'ল এইটো প্ৰব্লেমটো আমি কেনেকৈ ছল্ভ কৰিম সেই প্ৰব্লেমটো ছল্ভ কৰিবলৈকে আমি আগৰ চাইণ্টিষ্টসকলে কি উলিয়ালে সল্ট ব্ৰিজ কি হয় এতিয়া সল্ট ব্ৰিজ এইটো সল্ট ব্ৰিজ হৈছে এটা ইনভাৰ্টেড ইউ টিউব গ্লাছ ইউ নিচিনা এটা গ্লাছ হয় ইউটিউব তোমাৰ চাই ৰখাটো ইউটিউব নহয় এইটো হৈছে ইউটিউব গ্লাছ ইউ আকৃতিৰ এটা ইনভাৰ্টেড ইউ আকৃতিৰ এটা গ্লাছ হয় এই ইয়াত কি কৰা হয় সল্ট ব্ৰিজত ইলেক্ট্ৰলাইট থাকে ইলেক্ট্ৰলাইট তোমালোকে KCl ব্যৱহাৰ কৰিব পাৰা KNO3 ব্যৱহাৰ কৰিব পাৰা NH4Cl ব্যৱহাৰ কৰিব পাৰা K2SO4 ব্যৱহাৰ কৰিব এইবিলাক ভাল ইলেক্ট্ৰলাইট কিন্তু প্ৰতিটো ইলেক্ট্ৰলাইটকে সকলোবোৰ চেলত ব্যৱহাৰ কৰা নহয় কিছুমান পাৰ্টিকুলাৰ চেলত পাৰ্টিকুলাৰ ইলেক্ট্ৰলাইট ব্যৱহাৰ কৰা হয় কি কাৰণে কৰা হয় সেইটো পিছত গম পাম বাৰু এই ইলেক্ট্ৰলাইটবিলাকক কিছুমান উইথ ছাম স্পেচিয়েল পাউডাৰ লগত ব্যৱহাৰ কৰে পাউডাৰবিলাকে আচলতে কি কৰে পাউডাৰটোৱে ইলেক্ট্ৰলাইটবিলাকৰ যিখিনি আয়ন আছে সেই আয়নখিনিৰ মবিলিটি অলপ ইনক্ৰিজ কৰি দিয়ে যাৰ কাৰণে আমাৰ আয়ন নিউট্ৰেলাইজেশ্যনৰ কামটো বেছি সুবিধা হয় এতিয়া KCl আৰু এই যিটো ইউটিউব এই সল্ট ব্ৰিজটোৱে কেনেকৈ ধৰণৰ সহায় কৰে আমি চাম ঠিক আছে আমি ভাবিছোঁ প্ৰথমতে আমি KClটোৱে ব্যৱহাৰ কৰিলোঁ ঠিক আছে KCl আমাৰ কি আছিলে ই আয়ন কি ফৰ্ম কৰিব K পজিটিভ এণ্ড Cl নেগেটিভ এতিয়া এইটো সল্ট ব্ৰিজটো এনেকৈ ধৰণে ইয়াক ব্যৱহাৰ কৰা হয় সল্ট ব্ৰিজটো যদি আমি KCl কেনেবাকৈ ব্যৱহাৰ কৰি দিওঁ তেনেহ'লে কি হ'ব Cl নেগেটিভখিনি ইয়াত জিংক 2 পজিটিভ কমপ্লিটলি পজিটিভ হৈ আছে তোমালোকে মুখস্থ কৰিবলৈ দৰকাৰ নাই এইটো একদম চিম্পল কথা যিখিনি নেগেটিভ আছে এনোড ইলেক্ট্ৰডালৰ সলিউশ্যনখিনি কি হ'ব পজিটিভলি চাৰ্জ হৈ যাব তেনেহ'লে পজিটিভৰ ওচৰলৈ নেগেটিভ আহিব Cl মাইনাছ আহিব এইপিনে সলিউশ্যনটো কি আছিলে নেগেটিভলি চাৰ্জ হৈছিলে কাৰণ SO4 নেগেটিভৰ কনচেনট্ৰেশ্যন বাঢ়ি আছিলে সেইকাৰণে
কে পজিটিভ এই সলিউশনটো আহিব নেগেটিভ আছে পজিটিভ চাৰ্জখিনি আহিব এতিয়া পজিটিভ চাৰ্জখিনি ওচৰলৈ নেগেটিভ চাৰ্জে আহি এই গোটেই চাৰ্জখিনিক নিউট্ৰেলাইজ কৰিব কমপ্লিটলি নিউট্ৰেলাইজ কৰিব নিউট্ৰেলাইজ হোৱাৰ কাৰণে আকৌ পুনৰ জিংক টু পজিটিভ আয়ন নিউট্ৰেল সলিউশনটো আকৌ জিংক টু পজিটিভ আয়ন আহিব আকৌ আৰম্ভ আহিব আকৌ ইলেক্ট্ৰন এৰি দিব এইপিনে কে পজিটিভ আহি SO4 টু নেগেটিভ খিনি কমপ্লিটলি নিউট্ৰেলাইজ কৰি পেলাব ইয়াত নিউট্ৰেলাইজ কৰি দিয়াৰ কাৰণে আকৌ কপাৰ টু পজিটিভ খিনি যা গৈ পিনি কমপ্লিট নিউট্ৰেলাইজ হোৱাৰ কাৰণে হেডি ইলেক্ট্ৰন আকৌ একসেপ্ট কৰিবলৈ হেডি একসেপ্ট কৰিব পাৰিব আকৌ ইলেক্ট্ৰন যাৰ কাৰণে এই সল্ট ব্ৰিজডালে অৰ্থাৎ দুইটা সলিউশনকে নিউট্ৰেলাইজ কৰি দিব নিউট্ৰেলাইজ হৈ যোৱাৰ কাৰণে পুনৰ ইলেক্ট্ৰন ফ্লো হ'ব আৰু গোটেই প্ৰসেছটো চলি থাকিব তেনেহ'লে আমাৰ প্ৰবলেমটো সল্ট ব্ৰিজে সলভ কৰি দিলে ঠিক আছে ধুনীয়াকৈ নিউট্ৰেলাইজ কৰি দিলে ওকে এটা সল্ট ব্ৰিজৰ ফাংচনটো কি চাই লওঁ হেতুকে অলপ এটা পইণ্ট হয় তিনটা পইণ্ট আছে তোমালোকে নোট ডাউন কৰি ল'বা দেই ভিডিওটো স্ক্ৰিনশ্বট মাৰি ল'বা ধুনীয়াকৈ আৰু নোট ডাউন কৰি ল'বা সল্ট ব্ৰিজৰ ফাংচনছ অফ সল্ট ব্ৰিজ আহে কেতিয়াবা ইট মেইনটেইনছ দ্য ইলেক্ট্ৰিকেল নিউট্ৰেলিটি অফ হাফ চেল পঢ়িলোঁ আমি কেনেধৰণে ইলেক্ট্ৰিকেল নিউট্ৰেলিটি কেনেকৈ মেইনটেইন কৰে আমি পঢ়িলনে বুজালোঁ তোমালোকক ঠিক আছে এগেইন ইট কমপ্লিটছ দ্য চাৰ্কিট মানে কমপ্লিট দ্য চাৰ্কিট কেনেকৈ চাৰ্কিটটো কমপ্লিট কৰে যিহেতু নিউট্ৰেলিটি নাই হোৱা এপিনে পজিটিভ চাৰ্জ হৈছিলে এপিনে নেগেটিভ চাৰ্জ হৈ যোৱাৰ কাৰণে গোটেই চাৰ্কিটটো ব্ৰেকডাউন হৈ গৈছিলে হয়নে নহয় এই চাৰ্কিটটোক আকৌ কমপ্লিট কৰি দিলে কোনে সল্ট ব্ৰিজে দুইটা সলিউশনকে নিউট্ৰেল কৰি দুটা পইণ্ট এই থাৰ্ড পইণ্টত তোমালোকৰ হয়তো কিতাপত নাই ইয়াত কৈছোঁ যে ইট মিনিমাইজেছ দ্য লিকুইড জাংচন পটেঞ্চিয়েল কি হয়নো এইটো এতিয়া এইটো সম্পৰ্কে আমি এতিয়া চাম অৰ্থাৎ এনেকুৱা ধৰণৰ তোমালোকৰতো বেটাৰীবিলাক এইটোৱে যেনিবা বেটাৰীটো তোমালোকৰ দুটা আৰু বিকাৰ নাথাকে এপিনে পজিটিভ এপিনে বেটাৰীটো এপিনে নেগেটিভ এপিনে পজিটিভ এটা চেলত থাকে সেইটোকে চাইছোঁ আমি একেটা চেলতে লৈছোঁ এপিনে জিংক আৰু এপিনে কপাৰ ৰড থাকিব জিংক যিডাল আছিলে জিংক এপিনে পজিটিভ চাৰ্জখিনি আহি থাকিব গোটেই সলিউশনটো পজিটিভ হৈ যাব ইয়াৰ কপাৰৰ পৰা পজিটিভ চাৰ্জখিনি সলিউশনটোৰ পৰা গৈ থাকিব তাৰ কাৰণে গোটেই সলিউশনটো নেগেটিভ হৈ যাব এইটো হোৱাৰ কাৰণে মাজতে এখন জাংচন পজিটিভ আৰু নেগেটিভ চাৰ্জৰ এখন জাংচন প্ৰডিউচ হ'ব ঠিক আছে যাৰ কাৰণে এটা পটেনচিয়েল প্ৰডিউচ হ'ব পটেনচিয়েল কি য'ত পটেনচিয়েল কি এতিয়া পটেনচিয়েল পজিটিভ আৰু নেগেটিভ চাৰ্জে পটেনচিয়েল ক্ৰিয়েট কৰিব এখন নতুন পটেনচিয়েল ক্ৰিয়েট কৰিব ইয়াত এটা পটেনচিয়েল আছে ইয়াতো এটা পটেনচিয়েল প্ৰডিউচ কৰিব ই এক্সটাৰ্নেল যিটো পটেনচিয়েল প্ৰডিউচ কৰিলে পজিটিভ আৰু নেগেটিভ চাৰ্জখিনি ই যিটো নেকি আমাৰ টোটেল পটেনচিয়েল অফ দ্য চেল পটেনচিয়েলটোৰ ওপৰত এফেক্ট কৰিব আৰু যাৰ কাৰণে গোটেই টোটেল পটেনচিয়েলৰ পৰা মানে পটেনচিয়েলখিনি এই এক্সটাৰ্নেল পটেনচিয়েলটোৱে তাক কমাই দিব যাৰ কাৰণে চেলটোৰ ক্ষমতা কমি যাব সেইকাৰণে এই যিখন চেল পটেনচিয়েল ইয়াত প্ৰডিউচ হ'ল এক্সটাৰ্নেল চেল পটেনচিয়েল প্ৰডিউচ হ'ল সেই চেল পটেনচিয়েলখিনিক যেতিয়া আমি সল্ট ব্ৰিজ ব্যৱহাৰ কৰিলোঁ তেতিয়াই দুইখিনি আয়ন এপিনে নেগেটিভ আয়ন আহিব এপিনে পজিটিভ আয়ন আহিব যাৰ কাৰণে কমপ্লিটলি নিউট্ৰেলাইজ হৈ যাব আৰু নিউট্ৰেলাইজ হৈ যোৱাৰ কাৰণে পুনৰ এই চেল পটেনচিয়েলখন ভাঙি থাকিব যাৰ কাৰণে সেইটো ইট কমপ্লিটলি কৰিব নোৱাৰে মিনিমাইজ কৰিব পাৰিব মিনিমাইজে কৰিব পাৰিব কমপ্লিটলিটো কৰিব নোৱাৰিব মিনিমাইজেছ দ্য লিকুইড পটেনচিয়েল এইখন পটেনচিয়েল জাংচন লিকুইড জাংচন পটেনচিয়েল মিনিমাইজ কৰিব আৰু যাৰ কাৰণে পুনৰ চেল পটেনচিয়েলটো অলপ ইফেক্টিভ হ'ব ঠিক আছে এই তিনিটাই হৈছে সল্ট ব্ৰিজৰ ফাংচন ঠিক আছে এতিয়া আমি আহোঁ সল্ট ব্ৰিজৰ কণ্ডিশ্যনকেইটালৈ কণ্ডিশ্যনটো কি ইনাৰ্ট ইলেক্ট্ৰলাইট ইনাৰ্ট মানে হৈছে ৰিয়েক্ট নকৰা হয়নে নহয় এতিয়া আমাৰ ইলেক্ট্ৰলাইট কি ব্যৱহাৰ কৰিছিলোঁ আমি ইয়াত কি ব্যৱহাৰ কৰিছিলোঁ কেচিএল ব্যৱহাৰ কৰিছিলোঁ কেচিএল ইনাৰ্ট হয় জানো কেচিএলটো হাইলি ৰিয়েক্টিভ হয় কাৰণ ই কে পজিটিভ আৰু চিএল নেগেটিভ হ'লে পটককৈ ভাঙি যায় এইটো ৰিয়েক্টিভ হয় কেনেকৈ ধৰণে ইনাৰ্ট হ'ব তেনেহ'লে ইনাৰ্ট মানে কি বুজাব বিচাৰিছে ইয়াত সেইটো আমি জানিব লাগিব ইনাৰ্ট মানে কি ইনাৰ্ট মানে ৰিয়েক্ট নকৰাটো নহয় আচলতে ৰিয়েক্ট নকৰাটো নহয় কথাটো হ'ল কি ইনাৰ্ট মানে এইটোৱে যে সেই কেছ যিটো আমি ইলেক্ট্ৰলাইট ইউজ কৰিম সেই ইলেক্ট্ৰলাইটকেইটাই চেলটোৰ ৰডডালৰ লগত বা চেল সলিউশ্যনখিনিৰ লগত ৰিয়েক্ট কৰি
আকৌ নতুনকৈ বেলেগ ধৰণৰ ঘটনা সৃষ্টি যাতে নকৰে তাৰ কাৰণে ব্যৱহাৰ কৰিছে ইনাৰ্ট বুলি শব্দটো যাতে এই ৰডডালৰ লগত ৰিয়েক্ট কৰিব নালাগিব সলিউশ্যনখিনিৰ লগত ৰিয়েক্ট কৰিব নালাগিব সেইকাৰণে ইনাৰ্ট হ'ব লাগিব কিন্তু কেচিএলটো ইনাৰ্ট নহয় কেচিএলটো হাইলি ৰিয়েক্টিভ হয় তেনেহ'লে কি কথা ক'লে ইয়াত সেইটোকে চাওঁ আমি ঠিক আছে বাৰু যি কি নহওক কেচিএল আমি ইয়াত ব্যৱহাৰ কৰি দিলোঁ চিএলটো এইপিনে আহিলে ই চিএলটো জিংকৰ লগত ৰিয়েকশ্যন কৰে এতিয়াটো বৰ ডাঙৰ কথা হ'ল জিংকৰ লগত ৰিয়েকশ্যন কৰিলেই ইয়াতো ঢেৰ ঘটনা সৃষ্টি হ'ব নহয় কেলে নহয় জিংকে কেচিএলৰ লগত চিএল নেগেটিভৰ লগত চিএল নেগেটিভখিনি এইপিনে আহিব ঠিক আছে জিংক 2 পজিটিভ ইয়াত আছে চিএল নেগেটিভ এইপিনে আহিব ইয়াত কি ফৰ্ম কৰিব ZnCl2 ফৰ্ম কৰিলেই যেনিবা ZnCl2 ইজ এ হাইলি সলিউবল সল্ট যাৰ কাৰণে সল্টটো ফৰ্ম হ'ব হয় য়েছ নো ডাউট ফৰ্ম হ'ব জিংক 2 পজিটিভে চিএল মাইনাছৰ লগত ৰিয়েক্ট কৰিব ৰিয়েক্ট কৰাৰ লগে লগে আকৌ ইহঁতি জিংক 2 পজিটিভ আৰু চিএল নেগেটিভলৈ 2Cl নেগেটিভলৈ ভাঙি যাব লগালগ ভাঙি যাব আৰু লগালগ আয়ন হিচাপে থাকি যাব মানে ফৰ্ম কৰিব ভাঙিব এনেকুৱা ধৰণৰ হৈ থাকিব কোনো প্ৰব্লেম নাই কোনো বেলেগ ধৰণৰ যদিহে কেনেবাকৈ এই সল্টটো ফৰ্ম কৰি কেনেবাকৈ যদি ই প্ৰেচিপিটেট ফৰ্ম কৰি দিয়ে প্ৰেচিপিটেট ফৰ্ম কৰিলেতো আমাৰ পজিটিভ আয়নৰ সংখ্যা কমি যাব তেতিয়া আমাৰ প্ৰব্লেম হ'ব কিন্তু ইয়াত প্ৰব্লেম হৈছে নাই আমাৰ ইয়াত প্ৰেচিপিটেট ফৰ্ম কৰা নাই এই জিংক 2 পজিটিভ ZnCl2 ফৰ্ম কৰিলেও আকৌ ভাঙি গৈছে আয়নলৈ ভাঙি গৈছে কোনো প্ৰব্লেম ক্ৰিয়েট কৰা নাই কেচিএল সেইকাৰণে আমি ইয়াত কেচিএল ব্যৱহাৰ কৰিব পাৰোঁ কিন্তু কিছুমান ইলেক্ট্ৰলাইটে কিছুমান ক্ষেত্ৰত প্ৰেচিপিটেট ফৰ্ম কৰি দিব পাৰে আৰু সেইকাৰণে আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ সেইকাৰণে কৈছোঁ যে কেচিএলে হওক বা KNO3 হওক বা NH4Cl এইবিলাক কিছুমান পাৰ্টিকুলাৰ চেলত ব্যৱহাৰ কৰা হয় সকলো চেলতে সকলোবিলাক ইলেক্ট্ৰলাইট ব্যৱহাৰ কৰিব নোৱাৰোঁ এজ এন এক্সাম্পল আমি ধৰি লৈছোঁ ইয়াত যেনিবা জিংক ৰড আছে ঠিক আছে যদিহে আমি চাওঁ কেনেবাকৈ যদি চিলভাৰ ৰড ব্যৱহাৰ কৰিলোঁ আমি এজি ৰড চিলভাৰ ৰড ব্যৱহাৰ কৰিছোঁ চিলভাৰ ৰড ঠিক আছে তাত আমি কেচিএল ব্যৱহাৰ কৰিলোঁ কি হ'ব লেফ্ট হেণ্ড ছাইডত কমপ্লিটলি পজিটিভ চাৰ্জ এজি পজিটিভ থাকিব সল্ট ব্ৰিজ আমি কেচিএল ব্যৱহাৰ কৰি দিলোঁ এইপিনে চিএল মাইনাছ আহি যাব চিএল মাইনাছে এজি পজিটিভৰ লগত ৰিয়েক্ট কৰি কি ফৰ্ম কৰিব এজি চিএল ফৰ্ম কৰিব হয়নে নহয় ফৰ্ম কৰি দিলে এজি চিএলটো কি হয় এজি চিএল হাইলি সলিউবল নহয় আৰু ই প্ৰেচিপিটেট ফৰ্ম কৰিব বিকাৰটো তলত গোট খাব এজি চিএল সল্টটো গোট খাই যাব প্ৰেচিপিটেট ফৰ্ম কৰিলে তাৰ কাৰণে এজি পজিটিভ আয়নৰ সংখ্যা কমি গ'ল গোটেই সলিউশ্যনটোৰ পৰা তেনেহ'লে ই এটা ডাঙৰ প্ৰব্লেম ক্ৰিয়েট কৰিলে আৰু তাৰ কাৰণে কাৰেণ্ট ফ্ল' নকৰিব সেইটোৱে হৈছে সেইকাৰণে ব্যৱহাৰ কৰিব নোৱাৰোঁ আমি কেচিএল এজি ইলেক্ট্ৰডৰ ক্ষেত্ৰত সেইকাৰণে কিছুমান এইবিলাক পাৰ্টিকুলাৰ ক্ষেত্ৰত পাৰ্টিকুলাৰ ইলেক্ট্ৰলাইট ব্যৱহাৰ কৰা হয় ঠিক আছে সেইকাৰণে কৈছে আমি ইনাৰ্ট হ'ব লাগিব ইলেক্ট্ৰলাইটকেইটা তোমালোকে বুজিলা নহয় ইনাৰ্ট মানে কি ঠিক আছে নেক্সট হৈছে সিহঁতৰ গুড এণ্ড ইকুৱেল মবিলিটি অফ আয়নছ গুড আৰু ইকুৱেল মবিলিটি হ'ব লাগিব কেচিএল আমি ব্যৱহাৰ কৰোঁ এইকাৰণে কেচিএল ইজ এ হাইলি ৰিয়েক্টিভ কে পজিটিভ এণ্ড চিএল নেগেটিভ ঠিক আছে দুইটা আয়নৰ কেচিএল ইলেক্ট্ৰলাইটটোৰ আয়ন দুটা হৈছে কে পজিটিভ এণ্ড চিএল নেগেটিভ দুইটা আয়নৰ মবিলিটি ইকুৱেল হ'ব লাগিব এনেকুৱা হ'ব লাগিব যে যেনিবা কেচিএলটো যায় পজিটিভ চাৰ্জটো অতি সোনকালে যায় কিন্তু নেগেটিভ চাৰ্জটো গেধা যাবলৈ মন নকৰে সি মন নাযাওঁ বুলি কৈ দিলে যেনিবা পজিটিভ চাৰ্জটো গৈছে স্পীডত নেগেটিভ চাৰ্জটো নাই যোৱা এই কামেই কৰা নাই মবিলিটিটা একেবাৰে নাই তেনেকৈ হ'লেতো আমাৰ দিগদাৰ হৈ যাব তেতিয়া পজিটিভ চাৰ্জখিনি ইকুৱেল নিউট্ৰেলাইজ হ'ব নেগেটিভ চাৰ্জখিনি নিউট্ৰেল নহ'বই নে নহয় সেইকাৰণে দুইটা আয়নৰ মবিলিটি কমপ্লিটলি ইকুৱেল হ'ব লাগিব ইকুৱেল এণ্ড গুড মবিলিটি অফ আয়নছ ভাল মবিলিটি হ'ব লাগিব মবিলিটি ভাল নহ'লে কিন্তু সিহঁতৰ নহ'ব কেচিএলৰ দুইটা হয় সেইকাৰণে ব্যৱহাৰ কৰিছোঁ আমি কেচিএল ঠিক আছে তোমালোকে বুজিলা নহয় এইটো তোমালোকে স্ক্ৰীনশ্বট আকৌ মাৰি লোৱা নহ'লে যদি নাই মৰা তোমালোকে ধুনীয়াকৈ লিখি ল'বা এইকেইটা নোট কৰি ল'বা যে ফাংচনছ অফ সল্ট ব্ৰিজ এণ্ড কণ্ডিশ্যনছ অফ সল্ট ব্ৰিজ ঠিক আছে বাৰু যি কি নহওক ঠিক আছে এতিয়া আমি নেক্সট কথা পাতিম চেল ৰিপ্ৰেজেণ্টেশ্যন কেনেকৈ কৰে চেল ৰিপ্ৰেজেণ্টেশ্যন কি ধৰণে এতিয়া তোমালোকক প্ৰব্লেম আহে চেল ৰিপ্ৰেজেণ্টেশ্যন কৰা বুলি আহে এনেকৈ আহে বা চেল ৰিয়েকশ্যনটো লিখা বুলি আহে দুইটা চাম এতিয়া চেল ৰিপ্ৰেজেণ্টেশ্যন কেনেকৈ কৰে চেল ৰিয়েকশ্যনটো কেনেকৈ কৰে আমি চাম এতিয়া যি নহওক এতিয়া কথাটো হ'ল কি লেফ্ট সদায় এন'ড আমি পঢ়িছিলোঁ কি আকৌ আমি কি পঢ়িছিলোঁ শ্বৰ্ট টাৰ্মটো আছিলে যে LOAN লেফ্ট হেণ্ড ছাইড অক্সিডেশ্যন এন'ড নেগেটিভ এইটো পৰম্পৰা বুলি ক'ব লাগিব আৰু এই ইলেক্ট্ৰকেমিষ্ট্ৰিত এইটো বহুত ইম্পৰ্টেণ্ট
লেফট হেণ্ড সাইডতে সদায় এনোড থাকিব লেফট হেণ্ড সাইডৰ যেটো সেল হে হাফ সেলটোৰ পৰা সদায় অক্সিডেশন হ'ব লেফট হেণ্ড সাইডৰ সেলটোতে থকা ইলেক্ট্ৰডডাল সদায় নেগেটিভ হ'ব এটো এটা পৰম্পৰা কেলে হল কি হল দিন থাকিব আৰু পৰম্পৰা লেফট হেণ্ড সাইডে থাকে হেতু পৰম্পৰা তেনেদৰে আমি লেফট হেণ্ড সাইডতে যেটো মেটেল জিংক ব্যৱহাৰ কৰিছিলো Mn পজিটিভ হলৈ গৈছে লেফট হেণ্ড সাইডৰ খিনি ঠিক আছে নেক্সট ৰাইট হেণ্ড সাইডত কি হৈছে ৰাইট হেণ্ড সাইডত যদি লেফট হেণ্ড সাইডত যদি কেনেবাকে Mn পজিটিভ হলৈ গৈছে ৰাইট হেণ্ড সাইডৰ খিনি উল্টো হ'ব Mn পজিটিভ M লৈ যাব এটো এটা ইউনিভাৰ্সাল হিচাপে M বুলি লৈছো এক্সাম্পল লৈছো জিংকত কি হৈছিল ৰাইট হেণ্ড সাইডৰ আপুনি কি লৈছিলো জিংক ৰড লৈছিলো লেফট হেণ্ড সাইডত কি লৈছিলো আমি কপাৰ ৰড লৈছিলো হনে নহয় জিংক খিনি Zn2 পজিটিভ লৈ গৈছিলে হনে নহয় আৰু কপাৰ 2 পজিটিভ খিনি কপাৰ লৈ গৈছিল তোমালোকে নোট কৰি লবা বস্তুখিনি দেই নোট ডাউন কৰি লবা কপাৰ 2 পজিটিভ খিনি কপাৰ লৈ গৈছে জিংক খিনি জিংক 2 পজিটিভ লৈ গৈছে ঠিক আছে যেহেতু ইয়াত অক্সিডেশন নাম্বাৰ 0 পৰা 2 লৈ গৈছে ইনক্ৰিজ হৈছে তেনেহলে অক্সিডেশন হৈছে আৰু ইয়াত কি হৈছে কপাৰ 2 পজিটিভ খিনি কপাৰ 0 লৈ গৈছে তেনেহলে কি হৈছে ইয়াত অক্সিডেশন নাম্বাৰ কমিছে তাত কি বুলি কোৱা হয় ৰিডাকশন বুলি কোৱা হয় সিম্পল ৰিডাকশন হাফ সেল এটো হৈছে অক্সিডেশন হাফ সেল কেনেকৈ ৰিপ্ৰেজেন্ট কৰিবা তোমালোকে ইয়াত সিম্পল জিংক 2 পজিটিভ দুডাল লাঠি কপাৰ 2 পজিটিভ আৰু চেঞ্জ হৈছে কপাৰ এটো কি হয় সল্ট ব্ৰিজ এটো সল্ট ব্ৰিজ বুলি কোৱা হয় কি বুলি কোৱা হয় এডাল সল্ট ব্ৰিজক ৰিপ্ৰেজেন্ট কৰিছে এই দুডাল লাঠিয়ে জিংক 2 পজিটিভ লৈ গৈছে কপাৰ 2 পজিটিভ কপাৰ লৈ গৈছে তোমালোকে যদি বাই চান্স লিখি দিয়া কপাৰ 2 পজিটিভ এপিনে লিখি দিয়া জিংক 2 পজিটিভ এপিনে লিখি দিয়া কমপ্লিটলি ৰং হৈ যাব কাৰণ হেতু LOAN লেফট হেণ্ড সাইড এনোড অক্সিডেশন এন্ড নেগেটিভ ঠিক আছে এই অক্সিডেশন সেলটো সদায় কি কমে থাকিব LOAN লেফট হেণ্ড সাইডত থাকিব অক্সিডেশন LOAN লেফট হেণ্ড সাইডত অক্সিডেশন হ'ব সদায় লেফট হেণ্ড সাইডত সদায় মন ৰাখিবা আৰু জিংক 2 পজিটিভ লৈ গৈছে অক্সিডেশন হৈছে অক্সিডেশন সদায় লেফট হেণ্ড সাইডত ৰিডাকশন সদায় ৰাইট হেণ্ড সাইডত মাজতে হ'ব এডাল সল্ট ব্ৰিজ এনেকৈ তোমালোকৰ বস্তুবিলাক ৰিপ্ৰেজেন্ট কৰা হয় এনেকৈ সেলবিলাক ৰিপ্ৰেজেন্ট কৰা হয় সেল ৰিপ্ৰেজেন্টেশন বুলি কয় এটোকে তোমালোকেটো এটো সেল ৰিপ্ৰেজেন্ট কৰা বুলি ক'লে তোমালোকে এটা বিকাৰ ৰাখিলা ইটো বিকাৰ ৰাখিলা জিংক ৰড দিলা বা এজি ৰড দিলা বা এতে কপাৰ ৰড দিলা এপিনে সলিউশন ৰাখিলা ইমানখিনি কৰি থাকিবলৈ সময় নাই ৰিএকশনত সময় নাই ইমানখিনি কৰিবলৈ তোমালোকৰ সময় নাই তেনেহলে সেল ৰিপ্ৰেজেন্টেশন কৰিবলৈ আমাৰ সিম্পলি এটা লাইনতে গুটেই সেলটো আমি কথা গম পাগলো যে কপাৰ জিংক 2 পজিটিভ লৈ গৈছে কপাৰ 2 পজিটিভ কপাৰ লৈ গৈছে মাজতে এটা সল্ট ব্ৰিজ শৰ্ট মেথড হনে নহয় এটো মন ৰাখিবা তোমালোকে আহে সেল ৰিপ্ৰেজেন্টেশন আহে তোমালোকৰ এক্সামত বোৰ্ড এক্সামত আহে মন ৰাখিবা দেই নোট ডাউন কৰি লোৱা নেক্সট আমি কি ব্যৱহাৰ কৰিছো আমি এতিয়া সেল ৰিএকশন জিংক আৰু কপাৰৰ কথা যেহেতু পঢ়ি আছো আমি এই সম্পৰ্কে আমি কথা পাতো ঠিক আছে সেল ৰিপ্ৰেজেন্টেশন বা সেল ৰিএকশন আমি কেনেকৈ লিখিম এতিয়া সেল ৰিএকশন লিখিবলৈ আহে তোমালোকৰ ওকে সেল ৰিএকশন কি হয় আসলে ইয়াত নাম্বাৰ অফ ইলেক্ট্ৰন শুড বি কেনসেলড সেল ৰিএকশন এটাত কাহানিও ইলেক্ট্ৰন থাকিব নালাগিব কি বুজালো তে মই বাৰজিন হক চাও এটো হৈছে অক্সিডেশন হাফ সেল ৰিডাকশন হাফ সেল অক্সিডেশন হাফ সেলত কি হৈছে জিংক 2 পজিটিভ প্লাস দুটা ইলেক্ট্ৰন লৈ গৈছে আমি পঢ়ি আইছো লেফট হেণ্ড সাইডৰ যেটো বিকাৰ্ড এটো ৰিএকশন ঘটিছিলে ৰাইট হেণ্ড সাইডৰ ৰাইট হেণ্ড হাফ সেল ৰাইট হাফ সেলত কি ঘটিছিলে কপাৰ 2 পজিটিভে দুটা ইলেক্ট্ৰন লৈ কপাৰ ফৰ্ম কৰিছিলে ঠিক আছে সেল ৰিএকশনটো কি এতিয়া সিম্পল সেল ৰিএকশন দুটা ৰিএকশন আমি কম্পাইল কৰিলো দুটা ইলেক্ট্ৰন কাট খাই গল ঠিক আছে এপিনে জিংক 2 পজিটিভ জিংক কপাৰ 2 পজিটিভ এপিনে আছে জিংক 2 পজিটিভ প্লাস কপাৰ এটো হৈছে আমাৰ সেল ৰিএকশন এটো সেল ৰিএকশন সিম্পল এটো কোৱা হয় সেল ৰিএকশন আৰু এটা এক্সাম্পল ললৈছো মই এটা তোমালোকৰ প্ৰবলেমটো হৈছে যে এটা সেল ৰিপ্ৰেজেন্ট কৰিছে আমাক এনেকৈ ধৰণে কৈছে Ni গৈছে নিকেল এটো পজিটিভ সলিড আছিলে এটো একোছলে গৈছে মাজত সল্ট ব্ৰিজ দিব ঠিক আছে এই অক্সিডেশন হৈছে আমি এটা ৰিডাকশন কৰিম as a positive goes to as a aqueous and solid as a গৈছে এটা সেল আমাক দিছে এটো বুজিব লাগিব তোমালোকে যদি এটো বুজিবলৈ কি জানিব লাগিব তোমালোকে সেল ৰিপ্ৰেজেন্টেশন জানিব লাগিব তোমালোকে সেল ৰিপ্ৰেজেন্টেশন জানা যেতে এটো বুজি পাবা এটা তোমাক লিখিবলৈ কৈছে ৰাইট দা সেল ৰিএকশন
সেল ৰিঅ্যাকশনটো লিখিব তোমালোকে কি ক'ব লাগিব অক্সিডেশন হাফ সেল জানিব লাগিব ৰিডাকশন হাফ সেল জানিব লাগিব তাৰপিছত আমি টোটাল সেল ৰিঅ্যাকশন একদম সিম্পল একদম উজু কথা প্ৰথম আমি কি হৈছে অক্সিডেশন হাফ ৰিঅ্যাকশন লিখিম এটা আমি লেফট হ্যান্ড সাইড LOAN মই হেকানে কওঁ লোনটো ইম্পৰ্টেন্ট লেফট হ্যান্ড সাইডত কি হ'ব অক্সিডেশন তাত বেছ অক্সিডেশন কোন আছে নিকেল অক্সিডেশন হৈছে Ni কি হৈছে Ni2 পজিটিভ তেনেহলে কি আছে +2 ইলেক্ট্ৰন অক্সিডেশন হাফ সেল ৰিডাকশন হাফ ৰিঅ্যাকশন তো কি Ag পজিটিভ কলে গৈছে Ag লে গৈছে তেনেহলে কি Ag লে যাবলৈ কি ক'ব লাগিব ইপিনে Ag লে গৈছে কি ক'ব লাগিব তেনেহলে এটা ইলেক্ট্ৰন ইয়াত যোগ দিব লাগিবই তেতিয়া হলে ই নিউট্ৰেল হৈ Ag লে যাব Ag সলিড হৈছে ইপিনে হৈছে একোয়াস ফৰ্মত আছে এপিনে এটা ইলেক্ট্ৰন দুটা ইলেক্ট্ৰন কি হ'ব এতিয়া বনাম কথা হ'ল ইনটু 2 কৰি দিলে আমি কি হ'ব ইপিনে 2 হৈ যাব ইলেক্ট্ৰন কেইটা কাট খাই যাব মানে নহয় কাট খাই যাব আৰু ইপিনে কি থাকিব নিকেল থাকিব ইপিনে ইনটু 2 কৰিলো ন এখানে 2Ag plus 2Ag positive এপিনে Ni2 positive plus 2 এপিনে 2 টা ইনটু কৰিলো 2Ag এটো হৈছে আমাৰ সেল ৰিঅ্যাকশন বুজি পালা তোমালোকে সেল ৰিঅ্যাকশন তো কি সেল ৰিঅ্যাকশন তোমালোকে জানিলা সেল ৰিপ্ৰেজেন্টেশন তোমালোকে জানিলা ঠিক আছে বাৰু জিন হওক তেনেহলে আজিলে ভিডিওটো ইমানতে সামৰণি মাৰো আৰু নেক্সট টপিক কেটাৰ বিষয়ে আমি নেক্সট ভিডিও কেটাত ভালকৈ আলোচনা কৰিম ঠিক আছে তেনেহলে বাই